আন এটি ভিডিওলৈ আটাইকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত শংকৰে সিঁচে নামৰ কঠীয়া ডক্টৰ ভূপেন হাজৰিকাৰ এটি সুমধুৰ গীত, এই গীতটি আপোনালোকৰ বাবে আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকৰ যথেষ্ট সহায় হ'ব টিউটৰিয়েল আৰু নোটেশ্যন। আহক তেতিয়াহ'লে আৰম্ভ কৰোঁ ভিডিঅ'টি। এইটো ভিডিঅ'ৰ বাবে মই চি স্কেলৰ বাঁহী এটা লৈছোঁ। আহক আৰম্ভ কৰোঁ। এইখিনি হৈছে প্ৰথম আলাপ টাইপৰ। ইয়াৰ পিছত আহিব গীতটো, শংকৰে সিঁচে নামৰ কঠীয়া। পিছে দেখুন শংকৰৰ মহিমা। এইখিনি প্ৰথম অন্তৰাটো আছিল। নেক্সট খিনি আছিল, অতীতৰ গুণ কিয়নো পাহৰা। ওপৰত যাব, গা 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 ৰে ৰে সা, গা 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 ৰে ৰে সা, সা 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 পা। গা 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 ৰে ৰে সা, সা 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 ধা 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 সা সা পা। মিছা আপোনাৰ নে নিজক কিয় সজোৱা। গা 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 ৰে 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 সা, সা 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 ধা ধা ৰে ৰে সা।
তারপর আহিব লক্ষ্মীনাথর ভাষা তুমি নিশিকা, এইখানে আকো শঙ্কর হিসে নামর কঠিয়ার খিনির দরে কি হরে রাগিনী আকো আহিব পাধা পা গারে গারে সাধা সা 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 রে গা পা পা ধা পা গা রে গা পা গা রে সা রে সা। এইখিনি নেক্সট অন্তরাটো একেই সুৰ। ভিডিওটো আপোনালোকে শ্লো কৰি কৰি চাব, ধুনীয়াকৈ চাব, ৰখাই ৰখাই বুজিবলৈ চেষ্টা কৰি চাব। নিশ্চয় আপোনালোকে যদি যিসকলে নেজানে তেওঁলোকৰ বাবে সহায় হ'ব বুলি আশা কৰিছোঁ। আজিলৈ এইখিনি, নমস্কাৰ।